কেঁচা আমৰ চ'চ বাৰু আপোনালোকে বনাই খাইছেনে? বিলাহী চ'চ খাইছে বা যিকোনো ফলৰ চ'চ খাইছে, কিন্তু কেঁচা আমৰ চ'চ বনাইছে নে জনাবচোন। যদি নাই বনোৱা, আজি মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বনাব পাৰিব, যিহেতু এতিয়া কেঁচা আম প্ৰত্যেকৰ বাৰীতে এভেইলেবল হৈ আছে, নহয়নে বাৰু? আৰু এই চ'চখন আপোনালোকে বনাই খাব, বহুত বেছি ভাল হয় খাবলৈ, আৰু আপোনালোকে নিজেই নাজানিব যে এইখন আপোনালোকে ঘৰত বনাইছে, মানে ইমান বেছি ভাল হয়। তেনেহ'লে বলকচোন, বেছি দেৰি নকৰি আজি মোৰ ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে গম পালেই চাগে, এতিয়া যিহেতু সকলোৰে বাৰীতে কেঁচা আম এভেইলেবল হৈ আছে, আৰু এনেকুৱা সময়ত আমি যদি আমৰ চ'চ বনাই থওঁ, বা চ'চ বুলিও কয় কিছুমানে, কেচআপ বুলিও কয় বা জেলি বুলিও কয়, তেনেকৈ যদি বনাই থওঁ, তেতিয়া 5 মাহ 6 মাহ পৰ্যন্ত এই কেচআপকণ মানে সংৰক্ষণ কৰি ৰাখিব পাৰিব। আৰু কেঁচা আমেও বনাব পাৰি আৰু বা পকা আমিও বনাব পাৰি, কিন্তু কেঁচা আমে বনালে বেছি ভাল হয়। এয়া আম বাৰীৰে হয় আমাৰ, আৰু আমখিনি মানে কি হয়, আমাৰ পকিলে আমখিনি খাব নোৱাৰি, গোটেই পকীয়া হৈ যায়। সেইকাৰণে কেঁচাতে মানে গোটেই আমখিনি পাৰি পেলাওঁ, আমি আচাৰ বনাবৰ কাৰণে থৈ দিওঁ। আৰু লগতে মানে জেলি হয়, জাম হয় বা মিঠা আচাৰ আচাৰ এনেকৈ বনাই পেলাই মানে আমি সংৰক্ষণ কৰি ৰাখোঁ। নহ'লে পকিলেতো আমবিলাক একেবাৰে খাব নোৱাৰা হয়, সেইকাৰণে। আৰু এতিয়া মই আমখিনি বাকলি গুচাই লৈছোঁ, আৰু এটা এটাকৈ দেখিছেনে বাৰু, চববোৰ পোক ধৰিবলৈ ল'লেই, মানে এয়া অলপ অলপ মই কাটি দিছোঁ যিখিনি পোক লাগিছে, আৰু ইমানখিনি হ'ল আম। আৰু এতিয়া মই আমখিনি বাকলি গুচোৱাৰ পিছত চকল চকলকৈ কাটি লৈছোঁ, ডাঙৰ কৰিলেও হ'ব, সৰু কৰিলেও হ'ব চকলটো, যিহেতু মই এই আমখিনি প্ৰথমতে সিজাই ল'ব লাগিব, সেইকাৰণে মই চকল চকলকৈ কৰি লৈছোঁ। যেতিয়া আপোনালোকে এই আমৰ চ'চখন বনাব, তেতিয়া আপোনালোকে নিজেই গম নাপাব যে এইখন আপোনালোকে নিজেই বনাইছে, মানে বিলাহী চ'চে পাত্তাই নাপায়, মানে ইমান বেছি ভাল হয় খাবলৈ। সেইকাৰণে আপোনালোকৰ আগত আজি শ্বেয়াৰ কৰিলোঁ। আজি মই বনোৱা পদ্ধতিৰ দৰে আপোনালোকে এবাৰ বনাই চাব, নিশ্চয় গম পাব কেনেকুৱা বেছি ভাল হয় খাবলৈ। এই চ'চটো আচলতে কেঁচা আমে বনালে এইটো কাৰণে ভাল হয়, কেঁচা আমত টেঙাটো থাকে, মিঠা মানে পকা আমত মিঠাটো থাকে যে বেছিকৈ, সেইকাৰণে পকা আমে বনালে সিমান বেছি ভাল নহয়, কেঁচা আমে বনালেহে বেছি ভাল হয়। আৰু কেঁচা আমটো যাতে অলপমান পুৰঠ হয়, সেই তেনেকুৱা ল'ব লাগে, একেবাৰে কোমলীয়া আম ল'ব নালাগে, কোমলীয়া আম ল'লে আকৌ বহুত বেছিদিন নাযাব, মানে সেইকাৰণে পুৰঠ আম ল'লে বেছি ভাল হয়, মানে কেঁচা যিটো দাহেছে আৰু তেনেকুৱা ল'লে ভাল হ'ব। মই এতিয়া আমখিনি সম্পূৰ্ণকৈ গোটেই চকল চকলকৈ কাটি ল'লোঁ। এতিয়া কেৰাহীখন জুইতে পাতি পেলাই এতিয়া এই আমৰ চকলখিনি মই সিজিবলৈ দিম। পানী মানে আমৰ পিচখিনি পানীখিনি ডুব গৈ থাকিলে হ'ব, তাতকৈ বহুত বেছি পানী দিব নালাগে, আৰু বেছি সময় নালাগে, মাত্ৰ 10 মিনিটমানতে গোটেই আমৰ পিচখিনি সিজি যাব। এইফালে আমখিনি খুব ধুনীয়াকৈ সিজি গ'ল, মই এতিয়া এয়া কাঁহীখন আঁতৰাই পেলাই চাইছোঁ, খুব ধুনীয়াকৈ মানে গুলগুলীয়াকৈ সিজি গ'ল। আৰু এই আমখিনি অকণমান টান, অকণমান সিজা তেনেকুৱা হ'লে নহ'ব, সম্পূৰ্ণ গোটেইখিনি গুলগুলীয়াকৈ সিজিব লাগিব, তেতিয়াহে এই চ'চখন বেছি ধুনীয়া হয় খাবলৈ। মই আপোনালোকক দেখাম বাৰু, এয়া চাওক, খুব ধুনীয়াকৈ মানে পিচখিনি ঘুলঘুলীয়াকৈ সিজি গ'ল, দেখিছেনে? অকণমানো মানে টান বুলিবলৈ বা নিসিজা বুলিবলৈ নাই, প্ৰত্যেক পিচেই সিজি গ'ল। আৰু এতিয়া মই এইখিনি নমাই লৈছোঁ, নমাই পেলাই অলপমান ঠাণ্ডা হ'ব লাগিব, যিহেতু এইখিনি মই চেকনিৰ সহায়ত অকণমান চেকিব লাগিব, কাৰণ আমৰ যিখিনি আঁহ আঁহ আছে সেইখিনি যাতে নাথাকে মানে এই চ'চখন বনালে, সেইকাৰণে মই চেকনিৰ সহায়ত চেকিম। আমৰ পিচখিনি ঠাণ্ডা হয় মানে মই এইফালে গুড় কাটি লৈছোঁ, মই ইয়াত গুড় ব্যৱহাৰ কৰিম, যদিহে আমখিনি মানে চাই ল'ম টেষ্ট কৰি, যদিহে চেনি লাগে চেনিও ব্যৱহাৰ কৰিব লাগিব, যিহেতু মোৰ আমৰ পিচখিনি 1 কেজিমান হ'ব, সেইকাৰণে মই 1/2 কেজি গুড় ব্যৱহাৰ কৰিছোঁ। আৰু আমৰ লগত কথা আছিলে টেঙা মিঠা, মই যিকেইটা আম লৈছোঁ বহুত বেছি টেঙা, সেইকাৰণে 1/2 কেজি গুড়ে নহ'বও পাৰে, চাই লওঁ আৰু। প্ৰথমতে মই 1/2 কেজি গুড়ে কুটি লৈছোঁ। এইফালে মই গোটেই গুড়খিনি কুটি ল'লোঁ, মই 1/2 কেজি গুড় কুটি লৈছোঁ, আৰু কাঁহীখন আপোনালোকে লেতেৰা বুলি নাভাবিব, যিখিনি আমৰ পিচখিনি যে মই সিজাইছিলোঁ ঢাকি থৈছিলোঁ, সেই কাঁহীখনতে মই বেলেগ কাঁহী নলগাওঁ বুলি গুড়খিনি তাতে কুটি দিলোঁ। আৰু তাৰপিছত এতিয়া মই কি কৰিম, যিহেতু আমৰ পিচখিনি ঠাণ্ডা হৈ গ'ল, এতিয়া মই চেকনিৰ সহায়ত অলপ অলপকৈ চেকি ল'ম। চেকি ল'লে মানে কি হয়, একদম স্মুথ পেষ্ট এটা ওলায়, তেতিয়া মানে খুব ধুনীয়া হয়। আৰু আপোনালোকে যেতিয়া এইটো বনাই পেলাই বটলত ভৰাই থৈ দিব, তেতিয়া আপোনালোকে নিজেই গম নাপাব যে এইটো আপোনালোকে নিজেই বনাইছে, বজাৰৰ পৰা কিনি অনা বুলি ভাবিব, মানে বেলেগক আপোনালোকে যদি খাবলৈ দিয়ে তেতিয়াহ'লে এইটো বজাৰৰ পৰা কিনি অনা বুলি ক'ব চ'চটো, মানে ইমান বেছি ভাল হয়। আৰু মোৰ পদ্ধতিত এনেধৰণে বনাব কেতিয়াও পাৰফেক্ট নোহোৱা কাৰণেই নাথাকে।
ইয়া দেখিছেনে মই খুব ধুনীয়াকৈ চেকি লৈছোঁ আৰু তললৈ মানে একেবাৰে স্মুথ পেষ্টখিনি পৰি গৈছে ওপৰত যিখিনি আঁহ আছে আমাৰ সেইখিনি ৰৈ যাব এই চচটো বনাই পেলাই আপোনালোকে পাঁচ মাহ পৰ্যন্ত থৈ দিব পাৰে আপোনালোকে খালি ফ্ৰিজত থৈ দিব যিহেতু এতিয়া গৰমৰ দিন যে সেইকাৰণে ফ্ৰিজত থৈ দিব ফ্ৰিজত থৈ দিলে আপোনালোকে পাঁচ মাহ ছমাহ ইজিলি মানে এইটো সৰহীয়াকৈ বনালে খাব পাৰিব আৰু ল'ৰা ছোৱালীকো টিফিনত দি পঠাব পাৰিব যদিহে আপোনালোকে এই পেষ্টখিনি মানে এনেকৈ নেচেকো বুলি ভাবে তেতিয়াহ'লে আপোনালোকে এই পেষ্টখিনি মিক্সিটো মাৰিব পাৰে মিক্সিত মাৰি দিলেও খুব ধুনীয়া এটা স্মুথ পেষ্ট হয় আপোনালোকে মিক্সিটো মাৰি ল'ব পাৰে মই এনেধৰণে ভাল পাওঁ কাৰণে এনেকৈ কৈছোঁ যাতে আঁখিনি নাথাকে আৰু আপোনালোকক দেখাইছোঁ দিছেনে হেতাখনে কিমান ধুনীয়া এটা স্মুথ পেষ্ট হৈছে ইয়াত কোনো ধৰণৰ আঁহ নাই কোনো ধৰণৰ গুটি গুটি নাই একোৱেই নাই খুব ধুনীয়া এটা স্মুথ পেষ্ট তৈয়াৰ হৈ গৈছে আমৰ পেষ্টখিনি চেকি লোৱাৰ পাছত এতিয়া মই কেৰাহীখন পাতি দিছোঁ ইয়াতে এতিয়া মই চচটো বনাবৰ কাৰণে তৈয়াৰ কৰিম প্ৰথমতে মই কেৰাহীখন গৰম হ'বলৈ দিছোঁ অলপমান বহুত বেছি গৰম হ'ব নালাগে বাৰু অলপ অলপ গৰম হ'লেই হ'ব আৰু ইয়াতে মই এতিয়া এই পেষ্টখিনি গোটেইখিনি ঢালি দিছোঁ আৰু এই পেষ্টখিনি যিহেতু অকণমান হ'লেও ডাঠ হৈ আছে যদিহে আপোনালোকৰ এনেকৈ চেকাৰ পিছত ডাঠ হৈ থাকে তেতিয়া পানী মিলাই দিব তেতিয়াও কোনো কথা নাই এতিয়া মই অলপমান পানী মিলাই দিছোঁ মানে পেষ্টখিনি বহুত বেছি ডাঠ হৈ আছে সেইকাৰণে মই পানী অলপমান মিলাই দিছোঁ যিহেতু আমি যেতিয়া বিলাহী কেঁচাপ বনাওঁ তেতিয়া অলপমান পানীটো ব্যৱহাৰ কৰোঁৱে আৰু পগাই পগাই মানে পানীটো নাইকিয়া কৰি দিব লাগিব আৰু মই দেখাই যাম বাৰু আপোনালোকক আৰু অলপমান গৰম হৈছে আৰু মুঠতে তেনেকুৱাতে মই গুড়খিনি দি দিছোঁ গুড়খিনি দি দিলে মানে কি হয় বেলেগ কালাৰ ব্যৱহাৰ কৰিব নালাগে বহুত বেছি ধুনীয়া এটা কালাৰ আহে মানে গুড়ৰ পৰা মানে খুব ধুনীয়া এটা কালাৰ আহে আপোনালোকে দেখি গৈ আছে দেখিছেনে কিমান ধুনীয়া এটা কালাৰ আহি গৈছে আৰু মই অলপমান বাৰু টেষ্ট কৰি চাম যদিহে লাগে ইয়াত মই চেনিও ব্যৱহাৰ কৰিম যিহেতু মোৰ ওচৰত গুড় আছিলে আধা কেজিহে যদিহে গুড় অলপ সৰহ থাকিলেহেঁতেন মই সম্পূৰ্ণ এই চচটো গুড়তে মানে বনালোহেঁতেন কিন্তু গুড় কম আছিলে কাৰণে মই ইয়াত চেনিও ব্যৱহাৰ কৰিব লাগিব এতিয়া মই টেষ্ট কৰি চাইছোঁ অলপ অলপ টেঙা ভাৱটো আছে সেইকাৰণে মই চেনি এবাটি ব্যৱহাৰ কৰিছোঁ আৰু সেই এবাটি চেনি আৰু গুড় আধা কেজি সম্পূৰ্ণ হৈ গৈছে কাৰণ মোৰ আমখিনি বহুত বেছি টেঙা আছিলে সেইকাৰণে আৰু এই চচটো অলপ টেঙা অলপ মিঠা তেনেকুৱা এটা ফ্লেভাৰ আহিলে বেছি ভাল লাগে আপোনালোকে যদি এই চচটো বনায় তেতিয়াহ'লে আমখিনি যদি বহুত বেছি টেঙা নহয় তেতিয়া আধা কেজি গুড়ে হৈ যাব এক কেজি আমত মানে আৰু ইয়াতে এতিয়া মই বগা নিমখ অলপমান ব্যৱহাৰ কৰিছোঁ আৰু লগতে অলপমান ক'লা নিমখ ব্যৱহাৰ কৰিছোঁ ক'লা নিমখটো দিব তেতিয়া বহুত বেছি ভাল লাগে আৰু এইখিনি এতিয়া লৰাই দিছোঁ যিহেতু আমটো টেঙা হয় আৰু টেঙা মিঠা এনেকুৱা এটা ফ্লেভাৰ আহিলে মানে অকণমান নিমখ হ'লে মানে বেলেঞ্চ হয় আৰু সোৱাদটো আৰু লগতে মই ইয়াতে দি দিছোঁ জলকীয়া গুড়ি এচামুচ এইটো কাৰণে দিছোঁ জলকীয়া গুড়ি এচামুচ এইটোত মানে অকণমান জ্বলা টেঙা আৰু মিঠা এই ফ্লেভাৰটো আহিলে এই চচটোত বেছি ভাল লাগে যিহেতু কেঁচাপটোত যিটো বিলাহী কেঁচাপ সেইটোত জ্বলাৰ অকণমান ফ্লেভাৰ থাকে কিমান বেছি ভাল লাগে নহয়নে বাৰু আৰু ইয়াতে মই এপেকেট দি দিছোঁ মেগী মছলা এই চচটোত যদি মেগী মছলা এপেকেট দি দিয়ে তেতিয়াহ'লে বেলেগ মছলা ব্যৱহাৰ কৰাৰ কোনো প্ৰয়োজনেই নাথাকে ইয়াত সকলোখিনি মছলা মিশ্ৰণ কৰিহে মেগী মছলা তৈয়াৰ হৈছে আৰু মেগী মছলা দিয়াৰ পিছত এতিয়া দেখিছেনে এই যে চচটো দেখিছে বাবুলছবিলাক যে উঠি আছে এইখিনি মানে বাহিৰলৈ ছিটিকি যোৱা নাই তেতিয়া গম পাব যে বাবুলছবোৰ নিজৰ মাজতে সামৰি গৈছে দেখিছেনে সেই তেনেকুৱাতে গম পাব যে এই চচটো সম্পূৰ্ণ হৈ গৈছে মানে আৰু অকণমান মই প্লেটত দি চাইছোঁ দিছেনে অলপমান বাগৰি অহাৰ পিছত সেইকণতে মানে ৰৈ গৈছে বাগৰি অহা নাই আৰু তেতিয়া আপোনালোকে গম পাব যে এই চচটো খুব ধুনীয়াকৈ মানে পাৰফেক্ট হৈ গৈছে আৰু ইয়াতে মই এই ভিনেগাৰ বটলটো কাপটোৱে দুকাপ দি দিছোঁ যিহেতু মই এইখিনি পাঁচমাহমানলৈকে প্ৰিজাৰ্ভ কৰি ৰাখিম আৰু এতিয়া খুব ধুনীয়াকৈ চচখিনি সম্পূৰ্ণ হৈ গৈছে এতিয়া মই নমাই থৈছোঁ অলপমান ঠাণ্ডা হ'ব লাগিব তেতিয়াহে বটলত ভৰাব পৰা হ'ব এইফালে আমৰ এই চচখিনি খুব ধুনীয়াকৈ ঠাণ্ডা হৈ গৈছে যদিহে আপোনালোকে মানে পাৰে হেতাখনেৰে লৰাই লৰাই পেলাই মানে ঠাণ্ডা কৰিবলৈ চাব যদিহে এই আমৰ চচখিনিত ওপৰত এটা সৰ পৰি যায় যেনেকৈ আমাৰ গাখীৰত যে সৰ এটা হয় সেই তেনেকুৱা সৰটো বান্ধিবলৈ নিদিব এই চচটোত কাৰণ কেলৈ এই যেতিয়া সৰটো বান্ধিব তেতিয়া মানে এই চচটো মানে মিহি হৈ নাথাকে তেতিয়া মানে ওপৰৰ সৰটোৱে টুকুৰা টুকুৰ নিচিনা হৈ যায় মানে সেইকাৰণে আপোনালোকে ওপৰত ফেনখন লগাই পেলাই হেতাখনে লৰাই থাকিব তেতিয়া খুব ধুনীয়াকৈ ঠাণ্ডা হৈ যাব আৰু এই সৰটো বান্ধিবলৈ চান্স নাপায় মানে সেইটো কাৰণে মই কথাষাৰ কৰিলোঁ তেতিয়া মানে বটলত ভৰাবলৈ অকণমান দিগদাৰ পাব মানে সেইকাৰণে আপোনালোকে পাৰিলে হেতাখনে লৰাই লৰাই পেলাই ঠাণ্ডা কৰিব আৰু এইখিনি মই এটা কাপত ভৰাই লৈছোঁ ভৰাই লোৱাৰ পিছত মই এয়া বটলত ভৰাইছোঁ আৰু এক কেজি আমেৰে মোৰ দুটা বটল সম্পূৰ্ণ হৈ এবাটি হৈছে আৰু চচখিনি বহুত বেছিকৈ ওলালে আৰু এইখিনি মই প্ৰিজাৰ্ভ কৰি ৰাখিম এইফালে মোৰ চচখিনি ভৰোৱা হৈ গ'ল
ইটো বটলত মই দেখুৱা নাই আৰু ইটো বটলত মই ভৰাই আছো আৰু এয়া চাওকচোন কিমানখিনি ওলালে আৰু কালাৰটো ইমান বেছি ধুনীয়া হৈছে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব বুলি আশা কৰিলোঁ আজি মোৰ আমৰ চ'চৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ